বিচাৰিছো এটা ব্ৰেকিং নিউজ। ৰমজান মাহৰ বাবে মেৰামতি চলি আছিল, ষোল্ল মহলীয়া এটা অট্টালিকাত চলি আছিল মেৰামতিৰ কাম, আৰু তেতিয়াই ঘটিল ভয়ংকৰ ঘটনা। আৰু এই ভয়ংকৰ ঘটনাত জীৱন্তে অগ্নিদগ্ধ হ'ল 29 জনকৈ লোক, আৰু কেইবাগৰাকীও লোক এতিয়া গুৰুতৰভাৱে আহত হৈছে আৰু হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। আৰু এই ৰমজান মাহতে যেনেদৰে চলাই থকা হৈছিল মেৰামতিৰ কাম, আৰু তেতিয়াই এই ষোল্ল মহলীয়া অট্টালিকাটোত হঠাৎ ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল, আৰু যি ঘটনাত জীৱন্তে অগ্নিদগ্ধ হৈছে ইতিমধ্যে 29 গৰাকীকৈ লোক, আৰু যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। ক'ত সংঘটিত হৈছে এই শোকাবহ কৰুণ ঘটনা আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিছোঁ। নাইট ক্লাব মেৰামতিৰ কাম চলি থাকোঁতেই অঘটন, আৰু জীৱন্তে অগ্নিদগ্ধ হ'ল 29 জনকৈ লোক। বহুত দিন ধৰি বন্ধ আছিল নাইট ক্লাবটো, আৰু তেতিয়া মেৰামতি কাম চলি আছিল, শ্বাস প্ৰশ্বাস বন্ধ হোৱাৰ বাবেই মৃত্যু হয় আটাইকেইজনৰ, আৰু আহতসকলক ততাতৈয়াকৈ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। ষোল্ল মহলীয়া অট্টালিকাত লগা জুইৰ ফলতেই জ্বলিল বহু সা সম্পত্তি, আৰু প্ৰায় 20খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী নিয়োজিত কৰা হৈছে। ৰমজানৰ বাবে চলি আছিল মেৰামতিৰ কাম, আৰু দীৰ্ঘ সময় ধৰি বন্ধ আছিল এই নাইট ক্লাবটো, আৰু তুৰ্কীৰ ইস্তানবুল চহৰত এই শোকাবহ ঘটনা সংঘটিত হৈছে, আৰু মঙলবাৰে সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। নাইট ক্লাবৰ মেৰামতি কাম চলি থাকোঁতে এই অঘটন, আৰু জীৱন্তে অগ্নিদগ্ধ হৈছে 29 গৰাকীকৈ লোক, আৰু বহুদিন ধৰি বন্ধ আছিল এই নাইট ক্লাবটো, আৰু সেই নাইট ক্লাবটোত মেৰামতি কাম চলি আছিল, শ্বাস প্ৰশ্বাস বন্ধ হোৱাৰ বাবে মৃত্যু হয় আটাইকেইগৰাকী লোকৰ, আৰু আহতসকলক ততাতৈয়াকৈ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। ষোল্ল মহলীয়া অট্টালিকাত লগা জুইৰ ফলতেই জ্বলিল বহু সা সম্পত্তি, আৰু প্ৰায় 20খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী নিয়োজিত কৰা হৈছে অগ্নিকাণ্ডত। আৰু ৰমজানৰ বাবে যিহেতু চলি আছিল এই মেৰামতিৰ কাম, তেতিয়াই এই কৰুণ ঘটনা, দীৰ্ঘ সময় ধৰি বন্ধ আছিল এই নাইট ক্লাবটো, আৰু তুৰ্কীৰ ইস্তানবুল চহৰত এই শোকাবহ কৰুণ ঘটনাটো সংঘটিত হৈছে। অগ্নিকাণ্ডৰ ঘটনা মঙলবাৰে সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, আৰু নাইট ক্লাবৰ মেৰামতি কাম চলি থাকোঁতেই এই অঘটন, যি ঘটনাত ইতিমধ্যে 29 গৰাকীকৈ লোকে জীৱন্তে অগ্নিদগ্ধ হৈ প্ৰাণ হেৰুৱাইছে, আৰু আহত হৈছে বহুকেইগৰাকী লোক। কিছু দৃশ্যাংশ আমি দেখুৱাৰ চেষ্টা কৰিম, কিমান কৰুণ দৃশ্যাংশ, যি ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এটা নাইট ক্লাব, ৰমজান মাহৰ বাবে এই নাইট ক্লাবটো পৰিষ্কাৰ পৰিচ্ছন্ন বা মেৰামতি কৰি থকা হৈছিল, আৰু তেতিয়াই শ্বাস প্ৰশ্বাসজনিত কাৰণবশতো এনেদৰে এতিয়া এই অগ্নিদগ্ধৰ ফলতেই মৃত্যুবৰণ কৰে 29 গৰাকীকৈ লোকে, জীৱন্তে অগ্নিদগ্ধ হৈছে, আৰু সমান্তৰালকৈ বহুকেইগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে। শ্বাস প্ৰশ্বাস বন্ধ হোৱাৰ ফলতেই এনেদৰে মৃত্যুক আঁকোৱালি লৈ 29 গৰাকীকৈ লোকে, আৰু আহতসকলক যিহেতু ততাতৈয়াকৈ স্থানীয় হাস্পাতাললৈ চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে। ষোল্ল মহলীয়া এটা অট্টালিকাত লগা জুইৰ ফলতেই জ্বলিল বহু সা সম্পত্তি, আৰু প্ৰায় 20খন অগ্নি নিৰ্পাপক বাহিনী ঘটনাস্থলীত মোতায়েন কৰা পৰিলক্ষিত হৈছে। আমি কিছু দৃশ্যাংশ দেখাইছোঁ, এয়া নিৰাপত্তাৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, আৰু এনেদৰে এটা ষোল্ল মহলীয়া অট্টালিকা, এই অট্টালিকাটো বন্ধ কৰক, ষোল্ল মহলীয়া অট্টালিকাত লাগিল অগ্নি, অৰ্থাৎ অগ্নিদগ্ধৰ ফলতেই এনেধৰণৰ ঘটনা সংঘটিত হয়, য'ত নিমিষতে জীৱন্তে অগ্নিদগ্ধ হয় 29 গৰাকীকৈ লোক, অৰ্থাৎ প্ৰাণ হেৰুৱাই সমান্তৰালকৈ আহত হয় বহুকেইগৰাকী লোক, আৰু আহতসকলক হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। আৰু ফায়াৰ ব্ৰিগেড অৰ্থাৎ অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈছে, আৰক্ষীৰ নিৰাপত্তাৰক্ষী উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, আৰু তুৰ্কীৰ ইস্তানবুল চহৰত এই শোকাবহ কৰুণ ঘটনাটো আমি সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। এটা নাইট ক্লাবৰ মেৰামতি কাম চলি থকাৰ মাজতেই এই কৰুণ ঘটনা, যি ঘটনাত 29 গৰাকী লোক জীৱন্তে অগ্নিদগ্ধ হৈছে, আৰু কেইবাগৰাকীও লোক গুৰুতৰভাৱে আহত হৈছে, আৰু আহতসকলক স্থানীয় হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ বাবে। আমি দৃশ্যাংশ দেখাইছোঁ, নিৰাপত্তাৰক্ষী হওক বা উদ্ধাৰকাৰী দল ঘটনাস্থলীত উপস্থিত হৈছে, ফায়াৰ ব্ৰিগেড সকলো গৈ ঘটনাস্থলীত উপস্থিত হৈ ঘটনা মষিমূৰ কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। অৰ্থাৎ নাইট ক্লাবত কেনেদৰে এই যে মেৰামতি কৰি থাকোঁতে এই যে অঘটন হ'ল, এই অঘটনৰ পিছতেই উদ্ধাৰকাৰী দলৰ তৎপৰতাত কেইবাগৰাকীও লোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। আমি কিছু দৃশ্যাংশ দেখাইছোঁ, এই দৃশ্যাংশ হৈছে সেই ঘটনাস্থলীৰ, য'ত এটা ষোল্ল মহলীয়া অট্টালিকা, যি অট্টালিকাটোত মেৰামতিৰ কাম চলি আছিল ৰমজান মাহৰ বাবে, আৰু তেতিয়াই এই কৰুণ ঘটনা, যি ঘটনাত জীৱন্তে অগ্নিদগ্ধ 29 গৰাকীকৈ লোক আৰু বহুকেইগৰাকী আহত হৈছে ৰমজান মাহৰ বাবে এই মেৰামতি কাম চলি থকাৰ মাজতে এই কৰুণ ঘটনাটো, আৰু যি ঘটনা কেন্দ্ৰ কৰি এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে অঞ্চলজুৰি। আৰু তুৰ্কীৰ ইস্তানবুল চহৰত এই ঘটনা সংঘটিত হৈছে, এটা ষোল্ল মহলীয়া অট্টালিকাত এই অনাকাংক্ষিত অপ্ৰত্যাশিত ঘটনা, য'ত
29গৰাকী লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে হুল্ল মহলী অট্টালিকাত লগা দুইত এই জলিল বহু পৰিমাণৰ হা সম্পত্তি পাঁচ কেইবা গৰাকী